हेलो आज मैं देखा লৈছো मैक्रामे लीफ बा फेडार डिजाइन केनेके बनाय गोटे प्रसेसটো আপোনালোকক দেখাম सो ভালকে চাব লাষ্টলৈকে ভিডিওটো টুনডাল মেইন বেস কৰ্ড হয় এডাল মই লৈছো 35 ইঞ্চৰ আৰু জেনেৰেটৰে ভিডিওত দেখাইছো তেনেকৈ মই বাকি কৰ্ডছ বিলাক লগাই গৈছো और कॉर्ड्सर साइज तो ग्रेजुअली सरुर পৰা ডাঙৰ হ'ব আকৌ ডাঙৰৰ পৰা তললৈ আহোতে আকৌ সৰু হৈ আহিব যেনেকৈ এখিলা পাত বনাওতে বা এখন ফেডাৰ বনাওতে যেনেকুৱা এটা শেপ হয় এটো শেপতে আমি কৰ্ডছ কিনি কাটি লৈছো এটো সাইজ মতে অলমোস্ট গোটেই কৰ্ডছখিনি লগাই হৈ গ'ল বেসটো লিফৰ বেসটো যাতে ষ্টেবল হয় এটো কাৰণে আমি কি কৰিম এতিয়া বেগ মেটেৰিয়েল এটা যোনটো আজিকালি পাই যোনটো বজাৰ কৰিবলৈ যাওঁতে আমাৰ হাতত এটোৱে দিয়ে আজিকালি হেটো মেটেৰিয়েল বা যিকোনো আপোনালোকে মাৰ্কিং কাপোৰো ল'ব পাৰে এটা লিফ ডিজাইনত কাটি ল'ব আৰু ফাৰ্ষ্টতে আমি লিফখনৰ যোনটো বেসটো আছে মাজৰ লাইনটো সেই লাইনটো প্ৰথমতে এনেকৈ ফেৰিকল দি আমি চিপকাই দিম এণ্ড বাকি যোনবিলাক সাইডে সাইডে ডিজাইনছখিনি আছে সেইখিনি আমি স্প্ৰেড কৰি ভালকৈ ঠিক কৰি ল'ম
এনেদৰে অলপ সময় ভালদৰে ঠিক কৰাৰ পাছত আমি এতিয়া কম্বিং কৰিব লাগিব এনেদৰে কম্বিং কৰি ললো মই দুইটা সাইডে ফ্ৰিঞ্জেছখিনি এতিয়া ফ্ৰিঞ্জেছখিনি কম কৰা হৈ গ'ল আৰু এতিয়া হাৰ্ডেনিঙৰ কাৰণে লিফখন আৰু বেছি ষ্টেবল হৈ থাকিবলৈ কাৰণে আমি ইউজ কৰিছোঁ ফেভিকলৰ আৰু পানীৰ এটা মিক্সচাৰ আপোনালোকে যোনটো হেয়াৰ স্প্ৰে ইউজ কৰে সেই হেয়াৰ স্প্ৰেটো ইউজ কৰিব পাৰে নাইবা ফেভিকলৰ আৰু পানীৰ মিক্সচাৰটো বেষ্ট হয় সেইটো মই ইউজ কৰোঁ So, গোটেই লিফখন কভাৰ কৰি পিনি এনেদৰে ব্ৰাছ আপ কৰি দিব লাগিব এনেদৰে আমি দুইটা সাইডে কৰি লম প্ৰথমতে এতিয়া আমি লিফখনৰ যোনটো আনইভেন ফ্ৰিঞ্জেছখিনি সাইডত আছে মানে পুৰা পাৰফেক্ট লিফ ডিজাইনটো দিবৰ কাৰণে আমি আনইভেন ফ্ৰিঞ্জেছখিনি কাটি পেলাই দিব লাগিব সেইকাৰণে মই প্ৰথমতে এডাল মাৰ্কাৰ পেন দি মই লিফৰ ডিজাইনটো বনাই ললোঁ ৰাফলি বেছি ডাৰ্ককেও বনোৱা নাই নহ'লে দাগটো তাত লাগি থাকি যাব কৰ্ডছখিনিত চ' দুইটা সাইডে মই বনাই ললোঁ প্ৰথমতে এতিয়া মই দুইটা সাইডে বনাই লোৱাৰ পাছত মই কৰ্ডছখিনি কাটি দিলোঁ ইভেনলি এণ্ড চাওক ইমান ধুনীয়া এটা ডিজাইন ইমান ইজিলি বনি গৈছে এখন লিফ ডিজাইন এনেদৰে এতিয়া মই সেইটো সাইডেও কৰিম লিফখন অলমোষ্ট কমপ্লিট হৈ গৈছে বনাই আমাৰ বহুত ইজিলি 2-3 আৱাৰ্ছৰ ভিতৰত আপোনালোকে এটা লিফ ডিজাইনৰ ৱাল হেংগিং বনাব পাৰে আৰু ফ্ৰিঞ্জেছখিনি কেতিয়াবা ওপৰলৈ উঠি আহে সেইকাৰণে যোনটো তলৰ কাভাৰ মানে যোনটো আমি বেগ মেটেৰিয়েল লগাইছোঁ সেইটোৰ লগত ফ্ৰিঞ্জেছখিনি ফেভিকল দি যদি কেতিয়াবা এৰাই যায় লগাই দিলে মানে ষ্টেবল হৈ থাকিব আৰু ভালকৈ ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ আকৌ মই বেলেগ এটা ডিজাইন